Mari, mari, mari. Ko. Kalu. Ko. Banana. Pratham sa. Sarai. Kuntu mukhar basobot ke bhal lage comment korbo. Kor pra hisi apuni. Moi janu Japani putola. Aji aji mongla ni ki hai khabar. খবর আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু আজি এটা ঘৰুৱা ভিডিঅ' লৈছো আৰু ঘৰুৱা ভিডিঅ'ত আমাৰ ঘৰত আছে জয় জিঠা আৰু পিয়াজ লৈ আছে কাৰণটো কিয় হন্তু আকো বনেছনে খাবা নৰেই মই খুৱেডঙা আৰু বনে ইকনে এ ৰনা কেনে কৰা কিবা আপোনালোকে চাই থাকক আৰু আজি এটা ঘৰুৱা ভিডিঅ' বনাবলৈ গৈ আছো আৰু মানে এ আৰু ঘৰত কি কৰো নকৰো আৰু মানে কৈ থাকে বুলি ইউটিউবাৰ গিলাই চা বনো ভাত বনো ভিডিঅ' বনে থাকে হেয়ে বনং দিয়ক আৰু হক এইবোৰে চাই ভাল পায় বুজি পাইছা আৰু যি চাই ভাল পায় সেইটোকে দিব লাগে হয় দে আৰু যোনে বেয়া পায় পাই থাকক মাৰ গুলি ঢেকিয়া জুলি এয়া পেটলা আমাৰ পেটলাই খাই আছে চিপস খাইছা পেটলা দেখা খা বেটা তই খাই খাই পেটটো ওলাই দিয়া এনেকে ধুনীয়াকে পেট ওলাই গৈছে আমাৰ পেটলাৰ খাওঁতে খাওঁতে ৰাতিপুৱাই পাই চিপস খাব আৰম্ভ কৰিছে ফালে আমাৰ পিঁয়াজ কাটি আছে আৰু মেগী ওলাই লৈছো কণী আছে ধুনীয়াকে বনাবি কিন্তু তই কৈছা লেবেল দিছা কিন্তু ভালকে বনাম বুলি চাকচোন তাৱাৰ অৱস্থা আমাৰ মোৰ ভাল হৈছে না জয়িতাৰ ভাল হৈ ক তহঁতৰ ঘৰত আহি বহুত ভাল লাগে আৰু এইফালে টুকু কি চিতৰ দিছ ইজ নট এ ভণ্টি দিছ ইজ এ ভাইটি চুপটক নামটো আজি মাইৰে কি কৈছে চাওক অ খুৰী কি কৰিছে কিহৰ খানা কম লাহেকে লাষ্টলৈকে ভিডিঅটো চাই থাকক তেতিয়া কম আৰু আপোনালোকে লাল চাহ খাই ভাল পায় না গাখীৰ দিয়া চাহ খাই ভাল পায় কেনে যি কৰিছে জীৱনত নেকি তই আপোনালোকে গাখীৰ দিয়া চাহ খাই ভাল পায় না লাল চাহ খাই ভাল পায় এইটোক আমি মই নাৰী ভজা বুলি কওঁ আপোনালোকে কি ভজা বুলি কয়নো কবচোন কেনে কৰা দেখোন কিয় কি হৈছা বাকী যি নহওক নাৰী ভজা খাম এতিয়া চাহটো যে সঁচাকে ফাইন হৈছে আমাৰ মানে জয়জিতা বাইদেউৰ নতুনকে এখন চিৰিয়েল আহি আছে ৰেঙনিত দিব গুণগুণ বুলি তাতে মানে তাই মানে আৰু হিৰোইনে আৰু কবা গেলি ছেকেণ্ড লিড একদম গতিকে চাইকেল শিকবা কৈছে তাইক চাইকেল চলাবা হলি নাজনে কিন্তু এতিয়া তাই চাইকেল চলাব লাগিব শ্বুটিঙত মানে চিৰিয়েলখনত তাই চাইকেল চলাব লাগিব এতিয়া বেচেদি তাই চাইকেল চলাব নাজনে চাইকেল চলাই গ'লেহে ধুনীয়া লাগিব পেডেল মাৰি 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 আপুনি নাজনে নেকি দে পেডেল মাৰি মাৰি আহি থাকা পেডেল মাৰি আহা পেডেল মাৰি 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 কিবা বজাব জানে নাই কি কয় এইটো কিৰিং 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 বজে আপা লাইন মাৰিব লাগে তাই চিৰিয়েলখনত আপা লাইন মাৰিব তাই কিবা কবি আৰু এতিয়া আমাৰ ভাত হোৱাই নাই আমি এতিয়া বান্ধি আছো আৰু
সকল মুসন দিবা জানবি না দশটা মান দি এক দুই তিনি চারি পাঁচ ছয় সাত আট চকু দি উখালম চাবি ন ন দশ দশত চালি এটা দি আৰু এয়াই হৈছে ক'ত পিন্ধা পিন্ধি যায় গৰমত ব্লেজাৰ এটা গেম খেলিম আমি সেই গেমটো হ'ল পটককে কম এটা চুপ চুপ এটা গেম খেলিম এতিয়া গেমটো কৈ আছো শুন মানে আখৰ এটা কম সেই আখৰটোত মুখত যি আহে কৈ দিব লাগিব পটককে তই তিনিওটাই হা আপনি কক প্রথম চৰাই তয়ো ক কি খন্তত্ত মুখৰ ভাজ দিয়া দি হব হা যাৰ যোনফালে কেমেৰা যায় কোনফালে মুখৰ ভাজ হব যি দিয়া আৰু যি দিয়া চবে যোনফালে কেমেৰা যায় সেইফালে হব মুখৰ ভাজ তো আপোনালোকৰ কোনটো মুখৰ ভাজ সবতকে ভাল লাগে কমেণ্ট কৰিব চব এটা এটা একো দি লাভ নাই একেবাৰে হিন্দীত কথা পাতি কেনে কথা পাতি আছে ইমান লটেছো পাই ফোন কৰিছো লটেছ এই দাস বাবু দাস দাস কৰ পৰা আহিছে আপুনি আৰু কেনে কৰে ইয়ে হয় দে মই জানো জাপানী পুতলা মই জানো জাপানী পুতলা আই খুড়া অ সৰি দেউতা হাও বেছি জমি গেল হেল্ল' হাও আৰ ইউ অ দাস বাবু দাস বাবু হেনচেক ও মা কেনে করে ফাইনালি ভাত দিছে বাপরে আজি আত্মমঙ্গলা নাকি এক বার আত্মমঙ্গলা নাকি জয় দিদার মোর আত্মমঙ্গলা কেনে বহিয়া খোৱাৰে কথা আৰু আজি খানা বুলি আৰু আৰু নাকি বঢ়িয়া হৈছে খুড়ি আঞ্জা একদম কি কম আৰু সঁচাই মানে ইমান কম সময়তে চাৰি পাঁচখন মান আঞ্জা বনাই দিয়াটো ধেমালি কথা এই গৰমত আঞ্জা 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 কি মাত্ৰ পাঁচখন তই বনাব জানবি না তোৰ চাহ বনাব নাজানো চাহ বনাব দিলে দাউৰে তাই কামবালিত যায় যেতিয়া এয়া
আজিকালি ছোৱালীৰ কথানো কি কম, ৰাইজ টপটোকে ব্লাউজ কৰি পিন্ধে, ব্লাউজটোকে টপ কৰি পিন্ধে, সব কণীৰ বাকালো পিন্ধে। তই মোৰ এ হৈ, তই মোৰ এ হৈ, জানিবি কথাটো। এইবিলাক কিহৰ আয়োজন, কিহৰ আয়োজন? গান বাজবাই নাপয় কঁকালৰ ভাজ। ক'ত গৈছা? নাচি দিম, মই গান গাম। আউলি বাউলি মন তোমাতে যে মগন, প্রেমরে সারা বুজানা, শুন তুমি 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 মোর তা মাছত যাব দে আর মানে তার ঘর আইলে বা মোর ঘর গলে রিল বনাওয়া তো মানে এটা ম্যান্ডেটরি হয়ে গেছে, ওইটাই আর রিল বনাবই লাগব, তারপিছত ভিডিও বনাবাই লাগবো সব। হুম, আই লাভ ইউ টু। মা, আৰু আপোনালোকে মোৰ মুখৰ ভাজ দেখি বহুতে বেয়াও পায়, এক কথা নাই, পালেও পালাক, মা আই লাভ ইউ টু হলেও, কারণ সব বস্তুতে ভাল বেয়া থাকে, থাকে গতিকে বেয়া পাবও পাৰে, বেয়াটো ইগনোৰ কৰি ভালটো একসেপ্ট কৰি লৈ হল আৰু সেইটোৱে জীৱন। আৰু জয়িতাৰ দহৰত এখন নতুন চাইকেল লৈ আনিছে, কাৰণ জয়িতাৰ নতুন চিৰিয়েল আহি আছে, কি নাম কৈ দি, গুণগুণ। তাতে জয়িতাক এটা বেলেগ চৰিত্ৰত দেখা পাব আপোনালোকে, আপোনালোকে চাব আৰু, চিলাখন আৰম্ভ হোৱা নাই, হ'ব, শ্বুটিং আৰম্ভ হৈছে, তাইক তাতে মানে চাইকেল চলাব দিছে, আৰু চাইকেল চলোৱা গাঁও মানে গাঁৱৰ এজনী সাধাৰণ ছোৱালীৰ চৰিত্ৰ দিছে, কিন্তু বেছিদি চাইকেল চলাব নাজানে, সেইকাৰণে চাইকেলখন চচলে চচলে লৈ যাব তাই, হয়নে? শিকিব লাগিব, দেউতাৰে তোক শিকাবা কৈ আছে, কিন্তু তই নিশিকা। নহয়, কিয় নিশিকিম, এইখনত অলপ দিগদাৰ হয় এই ষ্টেণ্ডৰ কাৰণে, ছোৱালী মানুহ লেডিজ চাইকেল হ'লে ভাল দিয়কচোন, কোনোবাই দিব নেকি মোক লেডিজ চাইকেল? কেনে কৰে আৰ, শাড়িখন লেতেৰা কৰিলি দে আৰু মায়ে দেন, শিলে পিন্ধব, মায়ে মোক গালি নিদিয়ে, বুজি পাইছা, ভিতৰত গলে গালি দিব পাৰে, সেইটো বেলেগ কথা। চাইকেলখন চলাব নাজানে আৰু, খুৰা থৈ দিয়ক, যাওক থৈ দিয়ক, থৈ দিয়ক, থৈ দিয়ক, শাৰী চাৰি থৈ দিলা, আৰু ঘৰ আহি পালো এতিয়া, আৰু ভিডিঅ'টো এতিয়া হেক কৰো, ঘৰুৱা ভিডিঅ' এটা দিলো, আৰু মাজে মাজে দি থাকিব লাগে, আৰু আপোনালোকে চাই ভাল পায়, মোৰো দি ভাল লাগে, আৰু মাজে মাজে ঘৰুৱা ব্লগ লাগে কি কয়, যদি আপোনালোকক আৰু এনেকুৱা ঘৰুৱা ব্লগ লাগে, চেলেঞ্জ ভিডিঅ' লাগে, কি লাগে কমেণ্ট কৰক, যি লাগে তাকেই দিম মানে, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে কৰি দিব লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব।